ট্ৰেক্টৰৰ চাইলেঞ্চাৰ, গাখীৰ থোৱা বাচন, হুইলচেয়াৰৰ ছিট আৰু এখন বাইক, তাকো ঘৰত বনোৱা। লাখ লাখ টকা দি ক্ৰয় কৰা বাইকতকৈ কোনো গুণেই কম নহয় এইখন বাইক। আপুনি মই সপোনতো ভাবিব নোৱাৰা কাম এটা কৰি সগৌৰৱে ছ'চিয়েল মিডিয়াত ভিডিঅ' আপলোড কৰিছে এইজনে। ঘৰতেই প্ৰস্তুত কৰি উলিয়াইছে এখন বাইক, নেটিজেনছে কোৱা অনুসৰি যোগাৰু বাইক। বনাইছে ঠিকেই, তাৰ পাছত চলাই লৈ যাবলৈও লাজ নকৰাকৈয়ে এনেদৰে ৰাস্তালৈ ওলাই গ'ল। যিয়ে দেখিছে তবত মানিছে, ভিডিঅ' কৰিছে, ফটো তুলিছে আৰু এনেকৈয়ে পেট্ৰল পাম্প এটাত সোমাই বাইকত তেল ভৰাই আকৌ যাত্ৰা আৰম্ভ কৰিলে যুৱকজনে। এই ভিডিঅ'টো ভাইৰেল হোৱা বহুদিনেই হ'ল, কিন্তু পুনৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই ভিডিঅ'টো। নিউজ ডেস্ক, টাইম 8।